নমস্কাৰ সুপ্ৰভাত আপোনালোক আটাইকে মহাষ্টমী আৰু মহানৱমীৰ শুভকামনা জ্ঞাপন কৰি আৰম্ভ কৰিছো গুড মৰ্নিং 18 মই জয়ন্ত মাধৱ গোস্বামী পুনৰ স্পষ্ট হৈছে কংগ্ৰেছৰ অন্তঃকণ্ডল কংগ্ৰেছৰ ভিতৰি সংঘাতৰ বহিঃপ্ৰকাশ ঘটিল হোজাই নীল বাগানত দলীয় সভাৰ মাজতে কংগ্ৰেছৰ দুই ফৈদৰ মাজত প্ৰচণ্ড মাৰপিট সাংসদ ৰকিবুল হুছেইন উপস্থিত হোৱাৰ পিছতে কংগ্ৰেছী সভাত উত্তপ্ত পৰিস্থিতি দলীয় সভাই ৰণক্ষেত্ৰ ৰূপ লোৱাত পৰিস্থিতি নিয়ন্ত্ৰণৰ বিপৰীতে দৌৰাদৌৰিকৈ ঘটনাস্থলী ত্যাগ কৰে সাংসদ ৰকিবুল হুছেইন বিৰোধী দলপতি দেৱব্ৰত শইকীয়া প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰকে ধৰি কংগ্ৰেছ নেতৃত্বই নীলবাগানৰ এখন হোটেলত অনুষ্ঠিত হৈছিল কংগ্ৰেছৰ সংখ্যালঘু গোটৰ হোজাই জিলা সমিতিৰ উদ্যোগত এখন সম্বৰ্ধনা সভা কংগ্ৰেছৰ সংখ্যালঘু গোটৰ হোজাই জিলা সমিতিৰ সভাপতি তথা বিন্নাকান্দি সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী শাহাবুদ্দিন মজুমদাৰ আৰু মহিলা নেত্ৰী ৰেজিয়া চুলতানাৰ নেতৃত্বত অনুষ্ঠিত হৈছিল সম্বৰ্ধনা সভাখন সভাত সাংসদ ৰকিবুল হুছেইনৰ সৈতে প্ৰদেশ কংগ্ৰেছৰ সম্পাদক তথা বিন্নাকান্দি সমষ্টিৰ আন এজন প্ৰাৰ্থিত্ব প্ৰত্যাশী ৰেহানুদ্দিনৰ সমৰ্থকসহ উপস্থিত হোৱাৰ পিছতে সৃষ্টি হয় দুই পক্ষৰ মাজত সংঘাত ইয়াতে দেখা গৈছে তেলাচা কৰি মানে এবাৰ যে কংগ্ৰেছ জিকিব যমুনা মুখত সেইটো পৰিষ্কাৰ লাগিছে কংগ্ৰেছৰ এতিয়া যাৰ ঘৰত মানুহেই নাথাকে তাৰ ঘৰত কাজিয়া নহয় গতিকে মানুহৰ মনোবিলাক থাকে লিডাৰশ্বিপ ক্লাছ থাকে মানুহবিলাক আমাৰ লিডাৰবিলাক আহিছে তাৰ ছাপৰ্টাৰ বেছি আছে জিন্দাবাদ দিছে কাৰণটো মুৰ্দাবাদ চলা নাই আমাৰ জিন্দাবাদে চলিছে জিন্দাবাদ দিছে কংগ্ৰেছ শক্তি হয় মই মোৰ সন্মুখত ক'ত দেখিলে মোৰ চকু আছে আৰু হোজাই নীল বাগানত কংগ্ৰেছৰ দুই ফৰ্দৰ মাজৰ প্ৰচণ্ড মাৰপিটৰ ঘটনাই তীব্ৰ উত্তেজনাৰ সৃষ্টি কৰা পৰিলক্ষিত হল আৰু উত্তেজনা দেখি দুই ফৈদৰ উত্তেজনা দেখি ঘটনাস্থলীৰ পৰা পলাই পত্ৰং দিবলগীয়া হ'ল কংগ্ৰেছ নেতৃত্ব সাংসদ ৰকিবুল হুছেইন বিৰোধী দলপতি দেৱব্ৰত শইকীয়া জাকিৰ হুছেইন ছিকদাৰকে ধৰি একাংশ নেতা উপস্থিত হৈছিল আৰু দুই ফৈদৰ মাজত প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ মাজৰ সংঘাত আৰু তাৰ পিছতে এক উত্তপ্ত পৰিস্থিতি প্ৰণৱ শৰ্মা আছে আমাৰ সাংবাদিক প্ৰণৱ এই ঘটনা সন্দৰ্ভত শেহতীয়া আৰু কি খবৰ আছে চাওক জয়ন্ত ইতিমধ্যে আমি উল্লেখ কৰিছো যে উমৰাংচুৰ পৰা উভতি অহাৰ পথত দেৱব্ৰত শইকীয়া ৰকিবুল হুছেইন জাকিৰ হুছেইন ছিকদাৰে হোজাইৰ যি নীলবাগান ফুডপ্লেচ হোটেল আছে সেই ফুডপ্লেচ হোটেলত তেওঁলোকে কিছু সময়ৰ কাৰণে আশ্ৰয় লৈছিল আৰু তেনে অৱস্থাত হোজাই জিলাৰ সংখ্যালঘু কংগ্ৰেছৰ সভাপতি আৰু তেওঁৰ কৰ্মকৰ্তাসকলে তাত সম্বৰ্ধনা অনুষ্ঠান পাতিছিলে আৰু সেই সম্বৰ্ধনা অনুষ্ঠান চলি থকা অৱস্থাত দবকা কংগ্ৰেছৰ বা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক ৰেহানুদ্দিন সেই স্থানত উপস্থিত হৈছিলে আৰু ৰেহানুদ্দিন বৰ্তমান দবকাৰে স্থায়ী নেতা আৰু সমান্তৰালভাৱে বিন্নাকান্দি যি সমষ্টি বৰ্তমান আছে সেই সমষ্টিৰে তেওঁ এগৰাকী প্ৰাৰ্থিত প্ৰত্যাশী হিচাপে ইতিমধ্যে থিয় দিছে আৰু সেই প্ৰাৰ্থিত প্ৰত্যাশী হিচাপে ৰেহানুদ্দিন যেতিয়া থিয় দিছে আৰু তেনে অৱস্থাত যেতিয়া শীৰ্ষ নেতাসকলক সংখ্যালঘু কংগ্ৰেছৰ ফালৰ পৰা যেতিয়া সম্বৰ্ধনা জনোৱা অৱস্থাত তেওঁ যেতিয়া উপস্থিত হৈছে তাৰ মাজতে শাহাবুদ্দিন আৰু ৰেহানুদ্দিনৰ ফৌজৰ মাজত সেই সংঘাতৰ সূত্ৰপাত ঘটিছিল কিয়নো শাহাবুদ্দিন হৈছে জিলা সংখ্যালঘু কংগ্ৰেছৰ সভাপতি আৰু জিলা কংগ্ৰেছৰ সভাপতি শাহাবুদ্দিনো বৰ্তমান প্ৰাৰ্থিত প্ৰত্যাশী হিচাপে থিয় দিছে বিন্না গান্ধী সমষ্টিৰ গতিকে শাহাবুদ্দিন আৰু ৰেহানুদ্দিনৰ সমৰ্থকৰ মাজত এই সংঘাত মুকলিকৈ সংঘাত আৰম্ভ হৈছিলে আৰু মুকলিকৈ সংঘাত আৰম্ভ হোৱাৰ লগে লগে শীৰ্ষ নেতাসকলে সেই স্থান ততাতৈয়াকৈ ত্যাগ কৰিছিলে আৰু তেনে অৱস্থাত যেতিয়া আমি ৰকিবুল হুছেইনক এই সমগ্ৰ ঘটনা সংক্ৰান্তত খুজিছিলো তেতিয়া তেওঁ এটাই কথা উল্লেখ কৰিছে যে বিন্নাকান্দি সমষ্টিত এতিয়া কংগ্ৰেছৰ উত্থান হৈছে গতিকে এনেবোৰ সংঘাত চলি থাকে বুলি সেই কথা ব্যক্ত কৰা দেখা গৈছিলে জয়ন্ত হয় প্ৰণৱ ধন্যবাদ আজি মহাষ্টমী আজি মহাষ্টমীত মহাগৌরীর রূপত দেবী দুর্গাক পূজা অর্চনা করা হয়েছে এইবার একদিনাই অনুষ্ঠিত হয়েছে মহানবমীর পূজা পুয়াই অনুষ্ঠিত হয় সন্ধি পূজা পুয়ারে পৰা চলিছে দেবী দুর্গার পূজা অর্চনা পূজারীর মন্ত্রোচ্চারণ আয়তীর উরুলির ধ্বনি সংসদধ্বনি ঢাক ঢোলর শব্দত মুখরিত হয়েছে পূজা মণ্ডপ পুয়ারে পৰা পূজা মণ্ডপত ভিড় করেছে অগণন ভক্তই
আজি পুৱা 6:24ৰ পৰা 7:12লৈ সন্ধি পূজা আৰু এই সময়ছোৱাত অগণন ভক্তই ভিৰ কৰিলে নিজৰ মনোবাঞ্ছা পূৰণ কৰিবৰ বাবে দেৱী দুৰ্গাৰ চৰণত বন্তি প্ৰজ্বলন কৰি আশীৰ গ্ৰহণ কৰিছে এইসকল ভক্তপ্ৰাণ ৰাইজে। প্ৰতিটো মঠ মন্দিৰ দেৱালয় শক্তিপীঠ সকলোতে এক আধ্যাত্মিক পৰিৱেশ এক যেন চাকিময় পৰিৱেশে বিৰাজ কৰিলে সৰ্বত্ৰে চাকি মাথো চাকি 108 গছি চাকি প্ৰজ্বলন কৰিলে মনোকামনা পূৰণ হয় এই জনবিশ্বাস আৰু এই জনবিশ্বাস অনুসৰি সন্ধি পূজাৰ সময়ছোৱাত অগণন ভক্তই ভিৰ কৰিলে চাকি জ্বলাবলৈ। আজি মহাষ্টমী লগতে মহানৱমীৰ পূজাৰ পৰিৱেশ আমাক দেখুৱাবলৈ কেইবাগৰাকীও সাংবাদিক আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'ব। আমি প্ৰথমে আমাৰ 2 সতীৰ্থ সাংবাদিকৰ সৈতে সংযুক্ত হৈছোঁ। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আছে, গুৱাহাটীৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়া আছে। মই প্ৰদীপ প্ৰথমে আপোনাৰ কাষলৈ আহিছোঁ, কেনেকুৱা পূজা বৰ্তমান চলি আছে? একেলগে পৰিছে 2টা তিথি, মহাষ্টমী মহানৱমী, গতিকে ভক্তপ্ৰাণ ৰাইজৰ উৎসাহ কেনেকুৱা পৰিৱেশ দেখুৱাওক। হয় জয়ন্ত, আজি মহাষ্টমী আৰু নৱমী একেলগে পৰিছে আৰু মই এই মুহূৰ্তত সকলো ভক্তপ্ৰাণ ৰাইজলৈ শুভেচ্ছা জনাইছোঁ। অনাগত দিনবোৰ কুশলময় মংগলময় হওক। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলত আৰু এই ঐতিহাসিক দেৱী দৌলৰ মই সামগ্ৰিক পৰিৱেশ প্ৰথমে দেখুৱাব বিচাৰিম। আজি পুৱাৰে পৰা দেখিছে হাজাৰ হাজাৰ ভক্তৰ সমাগম হৈছে এই ঐতিহাসিক দেৱী দৌলত। মই কেমেৰাটো পিছফালে অলপ দেখুৱাব বিচাৰিছোঁ। দীঘলীয়া শাৰী এয়া দেখিছে, দীঘলীয়া শাৰী, হাতে হাতে শৰাই নৈবদ্য তথা হাঁহ কুকুৰা হাঁহ লৈ এনেধৰণে অগণন ভক্তই শিৱসাগৰ এই ঐতিহাসিক দেৱী দৌলত পূজা অৰ্চনা কৰিছেহি, মাৰ আশীষ ল'বলৈ এনেধৰণে অপেক্ষা কৰিছে। মই পোনপ্ৰথমে দৌল কমিটিৰ বিষয়ববী আছে তেওঁৰ পৰা প্ৰথমে নীতি নিয়মখিনি জানিব বিচাৰিম। আজি কি ধৰণে পূজা আৰম্ভ হৈছে চমুকে ক'ব। আজি মহাষ্টমী পূজা, আমাৰ মহাষ্টমী পূজা 5:15 আৰম্ভ হ'ল, তাৰপিছত সন্ধি পূজা হ'ল আৰু 11:00 পিছত আমাৰ নৱমী পূজা হ'ব। যিহেতু আজি অষ্টমী আৰু নৱমী একেলগে পৰিছে আৰু লগে লগে 9:00 পৰা বৰবলি হ'ব এই বলিশালতে হ'ব। হয়, মই বৰ্তমান যি ভক্তপ্ৰাণ ৰাইজৰো ভাষ্য ল'ম, এয়া দেখিছে মই দেখুৱাইছোঁ পৰিৱেশ শিৱসাগৰ ঐতিহাসিক দেৱী দৌলত হাজাৰ হাজাৰ লোকৰ সমাৱেশ। ক'ৰ পৰা আহিছে? মই শিৱসাগৰে। কি ক'ব আজি মহাষ্টমীত কি কি আগবঢ়াব? আমি ফল মূলৰ শৰাই আগবঢ়াইছোঁ, পৰিৱেশ শিৱসাগৰৰ এই পৰিৱেশ মই দেখুৱাইছো, হাজাৰ হাজাৰ ভক্তৰ সমাৱেশ ঘটিছে। দাদা, শুভেচ্ছা জনাইছো মহাষ্টমী। ক'ৰ পৰা আমি? হাঁহচৰা, শিৱসাগৰ হাঁহচৰা। এইটো আমি পৰম্পৰাই কৰি আছো আজি প্ৰায় ৰজা দিনৰ পৰাই আৰু এইটো আমি কৰিয়ে থাকিব লাগিব। হয়, এয়া মই দেখুৱাইছোঁ শিৱসাগৰৰ পৰিৱেশ, ইয়াৰ লানি নিচিগাৰ সোঁত বৈছে, এয়া মই দেখুৱাইছোঁ। এইটো শুভেচ্ছা জনাইছোঁ, ধন্যবাদ মহাষ্টমী। ভাল লাগিছে, আমি সদায় এনেকৈ আহোঁ আৰু এনেকৈ যাতে আহি থাকিব পাৰোঁ তাৰে কামনা কৰিব আৰু সকলোৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। হয়, মা আশীৰ্বাদ লাভ কৰক। মই আমি দেৱী মাৰ আশীষ বিচাৰি আহিছোঁ, যিহেতু আজি মহানৱমী আৰু অষ্টমী একেলগে মিলিছে। আমি দেশৰ অপিতৃ অসূয়া কাৰ্যবিলাক দূৰ হওক, দুৰ্নীতিগ্ৰস্ত মানুহবোৰ ভাল হওক, সমাজত ভাতৃত্ববোধ জাগি উঠক, আমি জাতিভেদ বৰ্ণ লিংগ নিৰ্বিশেষে যাতে সকলো সুখেৰে শান্তিৰে সমাজত জীয়াই থাকিব পাৰোঁ তাৰ বাবে দেৱী মাৰ চৰণত আশীৰ্বাদ ল'বলৈ আহিছোঁ। আমি বেছি সময় অপেক্ষা কৰা নাই, আমি সন্ধি পূজা চাকি দিলোঁ, দি পেলাই আহি এতিয়া মাৰ ওচৰলৈ আহিছোঁ। মাৰ ওচৰত অলপ দেখা গৈছে বৰষুণ, বাহিৰত বৰষুণ, তাৰ মাজতো কিন্তু এই ধৰণৰ অগণন ভক্তৰ সমাৱেশ হৈছে শিৱসাগৰৰ দেৱী দৌলত। মই দেখিছোঁ দেখুৱাইছোঁ যে বৰষুণৰ মাজতো থিয় হৈ আছে বাহিৰতো, তাৰ মাজত মই একাংশ ভক্তৰ ভাষ্য ল'ম। এইটো ক'ৰ পৰা আহিছে? মই ইয়াৰে, শিৱসাগৰ টাউনৰে। অষ্টমী আজি শুভেচ্ছা জনাইছোঁ আপোনালোকলৈও থাকিল। আজি অষ্টমী আৰু নৱমী একেলগে মিলিছে আৰু আমি আজি দেৱী দৌলত সেৱা জনাইছোঁ যে আমাৰ সকলোৰে ভাল হয়, সকলোৰে মংগল হয়,
সেয়াই আমি প্ৰাৰ্থনা জনাবলৈ আহিছো। প্ৰদীপ, আপুনি দেখুৱাই থাকক দেৱী দৌলৰ এই পৰিৱেশ, আধ্যাত্মিক পৰিৱেশ, সকলো ভক্তপ্ৰাণ ৰাইজ ওলাই আহিছে দেৱী দুৰ্গাৰ ওচৰত পূজা অৰ্চনা আগবঢ়াই আশীষ গ্ৰহণ কৰিবলৈ। আন কেইবাগৰাকীও সাংবাদিক আছে আমাৰ সৈতে। ভাস্কৰৰ লগতে এই মুহূৰ্তত তিতাবৰৰ পৰা সংযুক্ত হৈছে আমাৰ সাংবাদিক অনমল যাদৱ। ভাস্কৰ, এই মুহূৰ্তত আপোনাৰ কাষলৈ আহিছোঁ। উগ্ৰতাৰা দেৱালয়ত হয়তো আপুনি উপস্থিত আছে এই মুহূৰ্তত। কেনেকুৱাকৈ চলিছে পূজা, বতৰ বৰ্তমান কেনেকুৱা গুৱাহাটীৰ, সেয়াও আমি জানিম। বিশ্বকৰ্মা জয়ন্ত, প্ৰথমে এই অষ্টমীৰ শুভেচ্ছা জনাইছোঁ। আৰু যিহেতু ইতিমধ্যে কৈছে যে অষ্টমী আৰু নৱমী আজি দুয়োটা দিন একেলগে পৰিছে আৰু উগ্ৰতাৰা দেৱালয়ত ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। অগণন ভক্ত ইতিমধ্যে সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট তুষাৰে দেখুৱাইছে পৰিৱেশ আৰু ভক্তসকলে পুৱাৰ ভাগৰ পৰা ভিৰ কৰিছে। যিহেতু ছয় বাজি চৌব্বিছ মিনিটৰ পৰা যিহেতু সন্ধি পূজা আৰম্ভ হৈছিল আৰু সেই সন্ধি পূজা উপলক্ষে এনেদৰেই চাকি বন্তি লৈ সকলোৱে নিজৰ মনোকামনা পূৰণৰ হৈ কেনেদৰেই যি দেৱালয় আছে দেৱালয়সমূহত ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। সমান্তৰালকৈ যদি লক্ষ্য কৰা হয় জয়ন্ত, তেতিয়াহ'লে নিশ্চয়কৈ ক'ব লাগিব যিহেতু আজি দুটাকৈ দিন একেলগে পৰিছে অষ্টমী আৰু নৱমী, যিহেতু পুৱাৰ ভাগতে অষ্টমী উগ্ৰতাৰা দেৱালয়ত পালন কৰা হৈছে আৰু প্ৰায় চাৰে আঠ বজাৰ পৰা নৱমী পালন কৰা হ'ব এই উগ্ৰতাৰা দেৱালয়ত। আৰু এটা কথা ক'ব বিচাৰিম জয়ন্ত, যিহেতু আজিৰ দিনটোত বিভিন্ন যিসমূহ মণ্ডপ আছে বা পূজা মণ্ডপ আছে পূজা মণ্ডপসমূহত সন্ধি পূজা উদযাপন হৈছে, সমান্তৰালকৈ দুৰ্গত উগ্ৰতাৰা দেৱালয়তো সন্ধি পূজাৰ আয়োজন হৈছে। কিন্তু যি উগ্ৰতাৰা দেৱালয় স্থায়ী যিহেতু প্ৰতিভা, তেওঁলোকে সেই হেতুকে কোনো ধৰণৰ তেনেকুৱা সন্ধি পূজাৰ বিশেষ তেওঁলোকে কাম কৰা নাই বা ভক্তসকল আহিছে যদিও তেওঁলোকে নিজৰ যি ইচ্ছা অনুসৰি তেওঁলোকে সন্ধি পূজা অনুষ্ঠিত কৰিছে এনেদৰে দেখুৱাবলৈ সক্ষম হৈছোঁ। ভক্তৰ দানি নিচিকাভাৱে ভিৰ আমি মন্তব্য ল'বলৈ যত্ন কৰিম, যিসকল ভক্ত আছে ভক্তসকলে আমি মন্তব্য ল'ম। পুৱাৰ ভাগৰ পৰা প্ৰায় ছয় বজাৰ পৰা এনেদৰে ভক্তসকলে এনেদৰে লানি নিচিকা সোঁত দেখিবলৈ পোৱা গৈছে, ভক্তসকলে ভিৰ কৰিছে সেই উগ্ৰতাৰা দেৱালয়ত আৰু আমি তেওঁলোকে মন্তব্য ল'বলৈ যত্ন কৰিম। আজি যিহেতু মহাষ্টমী, বাইদেউ প্ৰথমে মহাষ্টমীৰ শুভেচ্ছা জনাইছোঁ আপোনাক। আপোনালোকৰ শুভেচ্ছা থাকিলে আপোনালোকৰ থ্ৰুদি গোটেই অসমবাসীক পূজাৰ শুভেচ্ছা জনাইছোঁ, সবৰে ভাল হওক, মংগল হওক। আজি মহাষ্টমী ওলাই আহিছে, মাৰ ওচৰত আশীৰ্বাদ ল'ব, কি ক'ম এতিয়া, এইটো এটা ডাঙৰ দিন নহয়, আজি সন্ধি পূজা হৈ গ'ল, এতিয়া আমি চবেই লাইনত থিয় হৈ মাক এবাৰ দৰ্শন কৰি যাওঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকল এনেদৰে আহিছে, লোকসকলে কি ক'ব বিচাৰিব আজি মই যিহেতু মহাষ্টমী আহিছে মাৰ ওচৰত আশীৰ্বাদ ল'বলৈ। হয়, আজি দুৰ্গা পূজা হিচাপত উগ্ৰতাৰা দেৱালয়তো আহিলোঁ যাতে অলপ মা দুৰ্গাৰ আশীৰ্বাদ লওঁ, সেয়ে সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ। আপোনালোকৰ শুভেচ্ছা জনালোঁ দুৰ্গা পূজা আৰু এনেদৰে দেখা পোৱা গৈছে যিসকল ভক্ত আছে পুৱাৰ ভাগৰ পৰা এনেদৰে তেওঁলোকে যি মাৰ ওচৰত আশীৰ্বাদ ল'বলৈ তেওঁলোকে পুৱাৰ ভাগৰ পৰা ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। সতীৰ্থ ইতিমধ্যে ভিজুৱেল জাৰ্ণেলিষ্ট হিচাপে পৰিৱেশ দেখুৱাইছে ভক্তৰ লানি নিচিকা সোঁত। আচলতে পুৱাৰ ভাগৰ পৰা প্ৰায় ছয় বজাৰ পৰা এনেদৰে ভক্তসকলে ইয়াত ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে পুৱাৰ ভাগৰ পৰা মাৰ ওচৰত যাতে তেওঁলোকে একাজলি আশীৰ্বাদ ল'ব পাৰে আশীৰ্বাদ ল'বলৈ তেওঁলোকে এনেদৰে আহিছে। আৰু সমান্তৰালকৈ যদি লক্ষ্য কৰি ইতিমধ্যে কৈছোঁ যে আজি দুটাকৈ দিন যিহেতু পৰিছে, আজিৰ দিনটোত অষ্টমী আৰু নৱমী পুৱাৰ ভাগৰ পৰা যিহেতু অষ্টমী পালন কৰা হৈছিল পুৱাৰ ভাগত আৰু প্ৰায় চাৰে আঠ বজাৰ পিছৰ পৰা নৱমী পালন কৰা হ'ব আৰু ইতিমধ্যে সেই নৱমী উপলক্ষে তেওঁলোকে সম্পূৰ্ণ যা যোগাৰ আৰম্ভ কৰিছে। আৰু অষ্টমীৰ কথা যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে তেওঁলোকে পুৱাৰ ভাগতে ইয়াত যিহেতু বলি বিধান প্ৰথা আছে, বলি বিধান প্ৰথা অনুসৰি তেওঁলোকে কোমোৰাকে আদি কৰি হাঁহ পাৰ বলি বিধান দিছে আৰু বলি দিছে। আৰু সমান্তৰালকৈ যিসকল ইয়াত ভক্তসকল আছে ভক্তসকলে পুৱাৰ ভাগৰ পৰা ইয়াতে এনেদৰে তেওঁলোকে শাৰী পাতি যিসকল মাৰ ওচৰত আশীৰ্বাদ ক'বলৈ তেওঁলোকে অহা দেখিবলৈ পোৱা গৈছে। যিসকল আমি ইয়াৰ মন্দিৰৰ যি কৰ্মকৰ্তা আছে পূজাৰীসকল আছে, আমি পূজাৰীসকলৰ সৈতে কথা পাতিম, পূজাৰীসকলৰ পৰা মন্তব্য ল'বলৈ যত্ন কৰিম। যিহেতু পুৱাৰ ভাগৰ পৰা এনেদৰে তেওঁলোকে ইয়ালৈ ওলাই আহিছে আৰু আহি তেওঁলোকে এনেদৰেই মাৰ ওচৰত আশীৰ্বাদ ল'বলৈ আহিছে মাৰ ওচৰত পুৱাৰ ভাগৰ পৰা এনেদৰে। ভাস্কৰ, আপুনি দেখুৱাই থাকক উগ্ৰতাৰা দেৱালয়ৰ পৰিৱেশ, আমাক দেখুৱাই থাকক, দৰ্শকসকলক দেখুৱাই থাকক আমাৰ টিভিৰ স্ক্ৰীণৰ জৰিয়তে, যাতে দৰ্শকসকলে, টিভিৰ সন্মুখত থকা দৰ্শকসকলে মাৰ আশীৰ্বাদ গ্ৰহণ কৰিব পাৰে। আমি তিতাবৰত থকা আমাৰ সাংবাদিক অনমল যাদৱৰ সৈতে সংযুক্ত হৈছোঁ। অনমল, কোন স্থানত আপুনি উপস্থিত আছে, কেনেকুৱা পৰিৱেশ পূজাৰ, লগতে বতৰ কেনেকুৱা অনমল? হয়, মই বৰ্তমান উপস্থিত আছোঁ শ্ৰী শ্ৰী দুৰ্গা মন্দিৰ, যি দেৱপানী দুৰ্গা মন্দিৰ আছে তাত উপস্থিত আছোঁ। আৰু পুৱা ভাগৰ পৰা যথেষ্ট সংখ্যক ৰাইজ ওলাই আহিছে, কাৰণ আজি অষ্টমী, অষ্টমীৰ মা আশীষ ল'বলৈ ইয়াত যথেষ্ট ৰাইজ ওলাই আহিছে। আৰু মাৰ আশীষ লোৱাৰ লগতে আজি যি বলি বিধান প্ৰথা তাক অক্ষুণ্ণ ৰাখিবলৈ ভক্তসকল ভিৰ কৰিছে। মই সামগ্ৰিক দৃশ্য নিয়োজিত কম নাছোঁ, দৰ্শকক পোনে পোনে দেখুৱাইছোঁ। আচলতে বিভিন্নজন লোক পুৱা ভাগৰ পৰা ইয়াত এনেকৈ দীঘলীয়া শাৰী পতা দেখা গৈছে, যি শ্ৰী শ্ৰী দেৱপানী
দেবী দুর্গার মন্দির আছে মানে দেখাইছো আমার দর্শকসকল পোনে পোনে এনেদরে বলি বিধান যে পথা আছে ইয়াত সেই পথা অক্ষুণ্ণ রাখবলে ইয়াত আহি ভক্তসকলে ভিড় করেছে আর বিভিন্ন জন লোক আছে তেওঁলোকৰ পৰা মই মন্তব্য লম দাদা আজি আহি কোৱা ভাগত ওলাইছে আপুনি বলি বিধান যে পথা আজি এইটো অক্ষুণ্ণ রাখবলে আপোনালোকে বলি দিব নেকি বলি দিব আগতে আহিছে না আপুনি হ্যাঁ আগতে আহিছে হ্যাঁ হয় বিভিন্ন জন লোক আছে তেওঁলোকৰ পৰা মন্তব্য লম এক দীঘলীয়া শাড়ী প্রতিগী দর্শক মার কামনা যারা মার যে মনোকামনা তাক পূরণ করবলে আজকে প্রতি বছরে আজি এক শুভ দিন আজি নবমী আর অষ্টমী একটা হয় হয় কোথায় আপনি মানে আপনার বরপথার পর আছি বেশি দূর নয় ইয়ারপরা প্রায় 15 কিলোমিটার মান হব হয় বিভিন্ন জন লোক আছে মানে দেখাইছো সামগ্রিক দৃশ্য নিউজ18 অসম দর্শকসকল এনেদরে হাতত কোনোবা হাঁহ আর কোনো ছাগলী এনেদরে ওলাই আছে তেওঁলোকৰ পৰা মন্তব্য বললাম দাদা আপনি কোর পৰা আছে মই হেৰি মানজাৰ পৰা আছে আজি এইটো হাঁহ বলি দিব হ্যাঁ বলি দিব আপনার যে মার সব আশীষ লব আর আপনার যে মনোকামনা আছে পূরণ করবলে হ্যাঁ করবলে প্রতি বছর আহে নাকি আপনি আহে যোৱা বছর তো হাঁহ তো লৈ আহা নাই কিন্তু এই বছর বলি দিবলৈ আহিছে এই বছর আহিছে হাঁহ আনিছে প্রতিজন দর্শকৰ মনোবাঞ্ছা পূরণ হবর বাবে তেওঁলোকে আশীষ লবল লবল বাবে দেওপানী যে দুর্গা মন্দির আছে তাত এনেদরে দীঘলীয়া শাড়ি দেখা গৈছে মই সামগ্রিক দৃশ্য আমার দর্শকসকলক পোনে পোনে দেখাই আছো আসলতে যি সকল দর্শক আছে পুয়া ভাগ 4 বজার পর এনেদরে ভিড় করা বাইরে কোর পাইছে আপনি আমি রজাভুই আহোম গাঁও পর আইছো মার আখি লব লাইলে হয় আজি অষ্টমী আর নবমী একলগে পড়িছে হয় আজি দিন বহুত শুভ হয় কি কব আমার কারণে শুভ দিন হয় পরিয়াল মঙ্গল কারণে আইছো হয় হয় বিভিন্ন জন লোক আছে তেওঁলোকৰ পৰা মন্তব্য লম আসলতে এক দীঘলীয়া শাড়ি এই শাড়ি অতিক্রম করে প্রায় 1 কিলোমিটার জুড়া দিয়ে আর দাদা কোথায় আছে নাগলাইন চুমুকি দিম আছে হয় আপনি যে মনোবাঞ্ছা পূরণ করবল কারণে পারো আর উড়াবো হিন্দি সে বলিয়ে আপ এ পারো লেকে আয়ে হ্যাঁ ইসকো ইসকো দান করেঙ্গে জি মই মেরা বাচ্চা কার নাম সে না পহলে কবি আয়ে থে পহলে বহুত বার আয়ে হুম মই হয় নাগাল্যান্ডৰ পৰা এনেদৰে ভক্তসকল অহা দেখা গৈছে মই সামগ্ৰিক দৃশ্য আমাৰ দৰ্শকসকলক দেখুৱাইছো বাইৰে কৰ পৰা আহিছে আমি ডিফু পৰা আহিছো হয় আগতেও আহিছে আহিছে মাৰ আকিক লবলে হয় হয় পুৱা ভাগত কিমান বজাত আহিলে ঘৰ পৰা আমি এক বছৰৰ পৰা একবাৰ তো আহো আৰু ইয়াত মানে পুৱা কিমান ভাগত ওলাই আহিলে ৰাতিপুৱা আমি আহিলো তাত ডিফু পৰা আহিলো 3 o'clock নিচিনা আহি পাইছে ইয়াত আহাতো অলপ বরখন আছিলে রাস্তা আহাতো অলপ বতর আজি বহুত ভাল হয় যথেষ্ট সংখ্যক লোক অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে আৰু নাগালেণ্ডৰ পৰাও অহা দেখা গৈছে কাৰণ এইসকল ভক্তৰ যি মনোবাঞ্ছা মায়ে পূৰণ কৰিবলৈ এই এনেদৰে দীঘলীয়া শাৰী আমি পৰিলক্ষিত কৰা দেখা গৈছে আচলতে বহুত আশালৈ ভক্তসকল ওলাই আহিছে বিভিন্ন জন লোক আছে তেওঁলোকৰ পৰা মন্তব্য লম আচলতে দীঘলীয়া শাড়ী আৰু প্ৰতি বছৰে এই শ্ৰী শ্ৰী যি দুৰ্গা মন্দিৰ আছে দেওপানী তাত এনে বলি বিধান দিয়া হয় আৰু এই বলি বিধান অক্ষুণ্ণ ৰাখিবলৈ প্ৰতিজন ভক্তই আসলতে মার আশীষ লবলে ওলাই আছে আর মানে পোনে পোনে দেখাইছো আমার দর্শকসকলক এক সুন্দর দৃশ্য কারণ এক দীঘলীয়া হারি অতিক্রম করেছে আর বাইরে আপনি কোর পর আইছে আমি বরপথার চকলি পা আইছো প্রতি বছরে আহে প্রতি বছরে আহো আমি ইয়া হাঁ দিও হরাই দিও আমি বরবলি দিনাখন প্রত্যেক বছরে আহো আজি এক শুভ দিন শুভ দিন আজি বহুত ভাল লাগিছে এই দিনাখনে পড়িছে বহুত ভাল লাগিছে কি কব অসম বাকি রাইজে অসমীয়া ৰাইজলৈ আৰু কি থাকিব একদম আন্তৰিকতা শুভেচ্ছা থাকিলে এই পূজাৰ বতৰত বহুত ভাল লাগিছে আহি আপোনালোকলৈ শুভেচ্ছা থাকিল ঠিক আছে হয় আৰু বিভিন্নজন লোক আছে তেওঁলোকৰ পৰা মন্তব্য লম কাৰণ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল ওলাই আহিছে বাইদেউ আপুনি ক'ৰ পৰা আহিছে মই ওচৰৰে চিলঞ্জন আমাৰ কেইবাগৰাকীও সাংবাদিকে মহাষ্টমী আৰু কিছু সময়ৰ পিছতে মহানৱমীৰ পূজাও আৰম্ভ হ'ব বিভিন্ন প্ৰান্তত বলি বিধানৰ প্ৰথা আছে সেইসমূহ মাংগলিক কাম কাজো সম্পন্ন হ'ব আজিৰ দিনটোত প্ৰদীপ আছে ভাস্কৰ আছে আনমল আছে প্ৰদীপ পুনৰবাৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে ৰাইজৰ মাজত কেনেকুৱা উৎসাহ প্ৰতিকূল বতৰৰ মাজতো সকলো ওলাই আহিছে দেৱী দুৰ্গাৰ আশীষ ল'বলৈ অসূয়া অপ্ৰীতি নাহি শান্তি স্থাপন হোক তারে কামনা সকলরে
বাহযন্ত্র মই পুনৰ পৰিৱেশ দেখাইছো। শিৱসাগৰৰ এই ঐতিহাসিক দেৱী দলত উদুলি মুদুলি পৰিৱেশ, যদিও বাহিৰত বৰষুণ দি আছে কিন্তু বৰষুণ নেওচি এইধৰণে ভক্তসকলে হাতে হাতে দেখিছে যে শৰাই লৈ, নৈবেদ্য লৈ তেওঁলোকে হাঁহ ছাগলী লৈ শিৱসাগৰৰ এই ঐতিহাসিক দেৱী দলত প্ৰৱেশ কৰিছেহি। আৰু মই দেখুৱাইছোঁ আচলতে হেতাৰ পৰা লাগিছে ভিতৰত প্ৰৱেশ কৰিবলৈ, যিহেতু অগণন ভক্ত। মই ইয়াৰ মাজতে ভাষ্য ল'ম। এতিয়া ক'ৰ পৰা আহিছে? মই শিৱসাগৰৰ। শুভেচ্ছা জনাইছোঁ শাৰদীয় দুৰ্গোৎসৱৰ। ধন্যবাদ। আমি আজি আমাৰ নিজৰ বংশ পৰিয়াল সংসাৰখনৰ হৈ লগতে আমাৰ ৰাইজৰ হৈ ভাবিছোঁ যে দুৰ্গা মায়ে সকলোকে আশীৰ্বাদ কৰক, সকলোৰে শান্তি হওক, সেইটোকে বিচাৰোঁ। হয়, সকলোৰে শান্তি হওক, মংগল হওক, ঘৰখনৰো শান্তি হওক, সেই আচলতে কামনাৰে আজি এইধৰণেই মাৰ ওচৰত আশীষ লৈছেহি। মই দেখুৱাইছোঁ পৰিৱেশ। এইটো ক'ৰ পৰা আহিছে? আমি শিৱসাগৰ টাউনৰ একেপিএম চাৰিআলি। আজি মহানৱমী আৰু অষ্টমী দুইটা তিথি মিলিছে, সেইটো কাৰণে আজি শৰাই দিওঁ। প্ৰতি বছৰে কোমোৰা আৰু চুনি প্ৰসাদ শৰাই মেলি দিয়ে। মা ভগৱতী শ্ৰীচৰণত শৰাই সেৱা জনাবলৈ আহিছোঁ আৰু সেয়াই। সকলোৱে মংগল কামনা কৰিছোঁ। হয়, সকলোৱে মংগল হওক সেই কামনা কৰিছে। মই পৰিৱেশটো দেখুৱাইছোঁ শিৱসাগৰৰ এই ঐতিহাসিক দেৱী দলৰ, যে দুটা শাৰী কৰি দিয়া হৈছে, এটা পুৰুষ আৰু মহিলা। কিন্তু তাৰপিছতো দেখা গৈছে যে লানি নিচিগা হোঁত দীঘলীয়া শাৰী মই দেখুৱাইছোঁ, যি বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে। ইয়াৰ হাতে হাতে তেওঁলোকে শৰাই লৈ আহিছে। আজি মহাষ্টমী আৰু লগতে আছে নৱমীও। এইটো শুভেচ্ছা জনাইছোঁ শাৰদীয় দুৰ্গোৎসৱলৈ। আজি কি উৎসৰ্গা কৰিব? আজি শৰাই উৎসৰ্গা কৰিবৰ কাৰণে আহিছোঁ। প্ৰতি বছৰে আমি মানে শৰাই দি থাকোঁ, আজি তাৰ কাৰণে আহিছোঁ। প্ৰদীপ দেখুৱাই থাকক পৰিৱেশ। আমি ভাস্কৰ আছে উগ্ৰতাৰা দেৱালয়ত। ভাস্কৰ, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। বিভিন্ন ধৰণৰ পৰম্পৰা আজি ৰক্ষা কৰি দেৱালয়ত বলি বিধান প্ৰথাও আজি পালন কৰা হ'ব। মহানৱমী অষ্টমী ইতিমধ্যে যথাবিহিত পূজা সম্পন্ন হৈছে, সন্ধি পূজা সম্পন্ন হৈছে। নৱমীৰ কেনেকুৱা ধৰণৰ প্ৰস্তুতি? বিশ্বকৰ্মন্ত আমি ইতিমধ্যে অষ্টমীৰ পৰিৱেশ দেখাইছোঁ, সন্ধি পূজাৰ পৰিৱেশ দেখাইছোঁ। যিসকল ভক্ত আহিছে পুৱাৰ পৰা আচলতে লানি নিচিগা ভি ভক্তসকলৰ এনেদৰেই ভক্তসকল ওলাই আহিছে। আচলতে ছয় বজাৰ পৰা যি সন্ধি পূজা, 6:24ৰ পৰা যি সন্ধি পূজা আৰম্ভ হৈছে, সন্ধি পূজাৰ তেওঁলোকে এনেদৰে আহিছিল। আৰু প্ৰায় 7 বজাত এই সন্ধি পূজা কি হৈছে আচলতে, তাৰপিছতে কিন্তু 8:30 বজাৰ পৰা আজিৰ দিনটোত নৱমী পূজা যিহেতু আৰম্ভ হ'ব, নৱমী পূজা উপলক্ষে উগ্ৰতাৰা মন্দিৰৰ যিসকল বা উগ্ৰতাৰা দেৱালয়ৰ যিসকল কৰ্তৃপক্ষ আছে, কমিটি যিসকল লোক আছে, তেওঁলোক আচলতে সাজু কথা দেখিবলৈ পোৱা গৈছে। তাতে আপোনাক প্ৰথমতে অষ্টমী আৰু নৱমীৰ শুভেচ্ছা জনাইছোঁ। আজি সকলো ওলাই আহিছে একেলগে শুভেচ্ছা, যি মাৰ ওচৰত আশীৰ্বাদ ল'বলৈ কি ক'ব বিচাৰিব? কম মানে কি, এইবাৰ দুৰ্গা মায়ে সকলোকে শান্তি আৰু সম্প্ৰীতি দিয়ক, দেশখনৰ উন্নতি হওক, ভৱিষ্যত হওক, আৰু আমাৰো লগতে আমাৰো হওক সুখময় হওক, জীৱনটো অশান্তি যাতে কাৰো নহয় সেইটোৱে কামনা কৰিছোঁ, সেই বুলিয়ে আহিছোঁ। এইটো অষ্টমী শুভেচ্ছা জনাইছোঁ, কি ক'ব বিচাৰিব আজি সকলোৱে? অসমবাসী ৰাইজলৈ প্ৰথমতে শাৰদীয় শাৰদীয় দুৰ্গোৎসৱৰ বহুত শুভকামনা থাকিল। আৰু আমি প্ৰত্যেকবাৰে অষ্টমীত, সপ্তমী, নৱমী সদায় উগ্ৰতাৰা মন্দিৰত দৰ্শন কৰিব আৰু মাৰ আশীৰ্বাদৰ বাবে আমি নৱগ্ৰহ। আচলতে ওচৰৰ পাজৰৰ পৰা আৰম্ভ কৰি সকলো ৰাজ্য, সকলো প্ৰান্তৰ পৰা লোকসকল ওলাই আহে দেখিবলৈ পোৱা গৈছে। আমি বাহিৰৰ পৰিৱেশ দেখুৱাবলৈ ব্যক্ত কৰিম। ইতিমধ্যে সতীৰ্থ তুষাৰে ভিডিঅ' জিনিছ তুষাৰে পৰিৱেশ দেখুৱাই আছে। আমি এনেদৰে পৰিৱেশ দেখুৱাই যাবলৈ সক্ষম হৈছে। এয়া উগ্ৰতাৰা দেৱালয়ৰ পৰিৱেশ। পুৱাৰ আগৰ পৰা আচলতে এক লানি নিচিকা ভিৰ, ভক্তসকলৰ লানি নিচিকা ভিৰ, আৰু তেওঁলোকে এনেদৰে ওলাই আহিছে যাতে মাৰ ওচৰত একাঁজলি আশীৰ্বাদ ল'ব পাৰে। তেওঁলোকে এনেদৰে পূজাৰ উৎসাহত উদ্ধেলিত হৈছে অসমৰ আকাশ বতাহ। ভক্তপ্ৰাণ ৰাইজ হিল দোল ভাঙি ওলাই আহিছে দেৱী দুৰ্গাৰ আশীষ গ্ৰহণ কৰিবলৈ, পূজা অৰ্চনা কৰিবলৈ। ভাস্কৰ, প্ৰদীপ, অনমল তিনিওগৰাকী সংযুক্ত হৈ থাকিব আমাৰ সৈতে। আমি কিছু সময় পিছতে পুনৰ সংযুক্ত হ'ম আৰু পূজাৰ পৰিৱেশ দেখুৱাম। কিন্তু এইখিনি মুহূৰ্তত মৰিগাঁৱৰ এটা খবৰ আমি জনাই লৈছোঁ আমাৰ দৰ্শকসকলক। মৰিগাঁও কাৰাগাৰৰ নিৰাপত্তাৰ ফোপোলা স্বৰূপ ফাটিল হৈছে। কাৰাগাৰৰ পৰা পলাল 5টাকৈ কয়দী। জেলৰ বেৰেকৰ পৰাই পলায়ন কৰে কয়দীকেইটাই। বেৰেকৰ গ্ৰিল ভাঙি পলায়ন কৰে আটাইকেইটা কয়দীয়ে। 20 ফুট উচ্চতাৰ দেৱাল বগাই কয়দীকেইটাৰ পলায়ন। বিছনা চাদৰ, কম্বল, লুঙি জোৰা লগাই বগালে সুউচ্চ দেৱাল। পক্সো আইনৰ অধীনত কাৰাবন্দী হৈ আছিল কয়দীকেইটা। মৰিগাঁও কাৰাগাৰৰ নিৰাপত্তাৰ ফোপোলা স্বৰূপ ফাদিল। কাৰাগাৰৰ পৰা পলাল 5টাকৈ কয়দী। জেলৰ বেৰেকৰ পৰাই পলায়ন কৰে কয়দীকেইটাই। বেৰেকৰ গ্ৰিল ভাঙি পলায়ন।
20 ফুট উচ্চতার দেওয়াল বগাই পলায়ন করে কয়দিকেটাই বিছনা চাদর কম্বল লুঙ্গি জোড়া লগাই বগাই যায় সুউচ্চ দেওয়াল পক্সো আইনের অধীনত কারাবন্দী হয়ে আছে কয়দিকেটা অবশ্যই কয়দিকেটার পরিচয় এই মুহূর্তে জানিব পৰা হোৱা নাই বর্তমান অভিযান তীব্রতর করে তুলিছে মরিগাঁও আরক্ষীয়ে কিন্তু মরিগাঁও আরক্ষীর বর্তমান মরিগাঁও কারাগারের ফোপোলা স্বরূপ উলাই পড়েছে নিরাপত্তার ফোপোলা স্বরূপ ফাদিল করে পাঁচটা কয়দিয়ে পলায়ন করে মহাষ্টমী আর মহানবমীর পরিবেশ আমার বিভিন্ন প্রান্ত থাকা সাংবাদিককে আপনার দেখুয়ে আছে চৌদিশে উৎসাহর ঢল বইছে পূজা মানে নানা রঙী বেলুন জেলিপির সাদ লগতে নানা রঙী আলোকসজ্জা মায়াময় হয়ে উঠা পূজা মণ্ডপ আর সেই পূজা মণ্ডপত ভক্তি রসত গদগদ হয়েছে প্রতিগী ভক্ত প্রাণ রাইজ ঢাক ঢোলর শব্দত মুখরিত হয়েছে আয়ুতির উরুলির ধ্বনি সংসদ ধ্বনি পুরোহিতর মন্ত্রোচ্চারণে এই মুহূর্তত প্রতিখন পূজা মণ্ডপত এক উত্থপথপ পরিবেশে বিরাজ করে আছে তিনিগৰাকী সাংবাদিক আছে আমার সঙ্গে প্রদীপ গগৈ আছে শিবসাগরের উগ্রতারা দেওয়ালের ভাস্কর আছে আমার সঙ্গে তিতাবরের আছে আমার সাংবাদিক আনমল যাদব মই প্রদীপ পুনের সংযুক্ত হয়েছো আপনার সঙ্গে ঐতিহাসিক দেবী দৌলত এটা যেন বীর দি বাট নোপা পরিবেশ হয় জয়ন্ত মই বর্তমান যত ভিতর যেহেতু যথেষ্ট ভিড় হয়ে গেছে বাহিরতে বাহিরতো বন্তি প্রজ্বলন চাকি প্রজ্বলনের ব্যবস্থা করেছে মই বর্তমান সেই পরিবেশ দেখাবলে লৈ যাম যত আসল প্রতিকূল বতর নেওচি অগণন ভক্তর সমাবেশ হয়েছে মই সেই দৃশ্য বর্তমান দেখুৱাম যত বন্তি প্রজ্বলন করেছে খ খ ভক্ত প্রাণ রাইজে মই এবার সেই পরিবেশ দেখাম আমি ইতিমধ্যেই দেবী দলের ভিতর ভাগ দেখাইছো বর্তমান বাহিরতো ব্যবস্থা করেছে বন্তি প্রজ্বলনের মই দেখাইছো এয়া পুয়ারপরা এই ইয়াত অগণন ভক্তর সমাবেশ হয়েছে আর ইয়াত মনোবাঞ্ছা পূরণের কামনারে আসলে এনে ধরনের বন্তি প্রজ্বলন করেছে অগণন ভক্ত মই এই পরিবেশ দেখাইছো মই ইয়ার মাজতে ভাষ্য লম বাইদেউ কোরপা আহিছিলে আজি মহাষ্টমী বন্তি প্রজ্বলন হয়ে গেল কি কব আজি এদিন তো কি কম সকলে যাতে শুভ মঙ্গল হয় আর দেবী যাতে সকলে দুঃখ দুর্দশা দূর করে তাই কামনা করছো আমার যাতে মনোকামনা পূর্ণ হয় তাকে করছো হয় শুভেচ্ছা জানাইছো মনোকামনা পূর্ণ হয় মই এয়া দেখাইছো শিবসাগরের ঐতিহাসিক দেবী দলের পরিবেশ বিভিন্ন প্রান্তর পর আহিছে তা কোরপা আহিছে মই জয়সাগর জোনাকী নগর পাইছো বন্তি প্রজ্বলন করিম বলে নাই মই জাস্ট আহিছোঁ খালি মানে মই আজি পাঁচ বছর মানের আগত এবার মানে মই এই দুর্গা মন্দিরে নহাকে আছিল মই তিনি মহলের উপরপা পড়ে পেলাই মানে হাতটা ভাগি গেল তেতিয়াপা মানে মই খুব ভাবো খুঁজো সেই কারণে বছরই মানে হেৰি করো আর হয় এনে ধরনের আসলে আধ্যাত্মিক পরিবেশে বিরাজ করেছে সকলে মনত এক যাতে এনে ধরনের মার প্রতি ভক্তিভাব লৈ উপস্থিত হয়েছে সেই শিবসাগর ঐতিহাসিক দেবী দলত মই সেই পরিবেশ দেখালো বর্তমান পুনের মই দেবী দলের ভিতর পরিবেশ মই দেখাবলে চেষ্টা করিম ইয়া দেখিছে বরুণ বাহিরত বরুণ তার মাজতে এনে ধরনের প্রতিকূল বতর নেওচি হাজার হাজার ভক্ত উপস্থিত হয়েছে সেই শিবসাগর এই দেবী দলত কোলাত কেঁচুয়ালও আহিছে অসংখ্যজন ইয়া শিবসাগর দেবী দলের পরিবেশ মই ভাষ্য লম এই সকল ভক্তপ্রাণ রাইজর যিসকলে পুয়ারে পুরায় অপেক্ষা করে আছে মার আশীষ লবলে মার ওর নৈবেদ্য আগবাবলে হাইতো শুভেচ্ছা জানাইছো মহাষ্টমী আজি নবমী আমারও থাকিলে শুভেচ্ছা আজি বহুত ভাল লাগিছে আর মহাষ্টমী আর নবমী পড়েছে আমি সকলে আহিছো মার আগত আশীর্বাদ লবলে আর সকলের কারণে ঘরখনের কারণেও আর মানে সকল সমাজের সকলের কারণে আর আপনার হাতত বস্ত্র দেখিছো কি কি আগবাব আজি প্রসাদ আর এয়া আর মার কারণে এখনই বস্ত্র আর মানে হেরি কারণে মানে হেন্দুর এনেকা আর আগবাওক আমিও শুভেচ্ছা জানাইছো ইয়া দেখিছে শিবসাগরের প্রদীপ আমি এই মুহূর্তে বিদায় জানাম পরবর্তী সময় পুনর সংযুক্ত হম লগতে ভাস্কর আর তিতাবরের আনমল যাদব তিনিওগীকে আমি ধন্যবাদ জ্ঞাপন করছো এই মুহূর্তে ইয়ার সঙ্গে সময় হল গুড মর্নিং 18 বিদায় লওয়ার ক্ষন্তেক বিরতির পিছতে আমি লৈ আহিম দ্রুত সংবাদ নমস্কার।